আজি আহিছো জেৰিফত মানে বিয়াৰ জুৱেলৰী কিনিবৰ কাৰণে মই কি পিন্ধিম কইনাৰ নহয় কইনাৰটো হৈ গ'ল মই পিন্ধিবৰ কাৰণে আৰু এই নাকফুলিটোকে মোক বাৰে বাৰে কথা কোৱাত ডিষ্টাৰ্ব দি আছে মোৰ বিয়াৰ সময়ত নেদেখিলোঁ নহ'লে এইটোৱে পিন্ধিলো হয় বিয়াত অ ভাল লাগিছেনে এয়া জেৰিফ বা দে বাৰে দোকান হয় জেৰিফ বা নহয় বাৰ নাম বেলেগ কিন্তু দোকানখনৰ নাম জেৰিফ জয়ানগৰত আছে মই ইয়াতে জুৱেলৰী চাই আছো আৰু মোৰ চবতকে ভাল লগা জুৱেলাৰীটো হ'ল এইটো আমি দুইটা দেখিছে দে পুৰা বিয়াৰ বজাৰত ব্যস্ত হৈ গৈছো হয়নে নাই মোৰ বস্তু চালো এইবাৰ মানে মোৰ বস্তু চালো মানে কিনিলো আৰু এইবাৰ আমাৰ দিয়ে কিনিব গৈ আছো জোৰোণৰ মানে জোৰোণত পিন্ধা কাপোৰ কি বলক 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 আহিছো এতিয়া ফেব ইণ্ডিয়া জোৰোণৰ কাপোৰ কিনিবলে বলা ইয়াত ধুনীয়া ধুনীয়া শাৰী কালেকশ্যনো আছে আৰু এইখন হ'ল ৰেডি টু ৱেৰ শাৰী মোক ক'লে এবাৰ ট্ৰাই কৰি চাওক তো মই পিন্ধি চালোঁ শাড়ী কিন্তু এইখনৰ দাম বহুত এতিয়া মই শাৰী নলওঁ আৰু বিয়াৰ কাৰণেতো আমি এইখনত আহিছিলো চেন্দেল খিনিলো মানে জোৰোণৰ বজাৰ সমূহ কৰি দুইটাই এতিয়া চান্দমাৰীত মমো খাব আহিছো আজিকালি চিজিয়াত ম'ম'বোৰ ভাল লাগে বাৰু এইটো খাই ভাল লাগিছে টেষ্টি আৰু এতিয়া মই যাম উজান বজাৰ কাৰণ কইনাৰ গোটেই কাপোৰ কানি গোটেই পেকিং কৰিব আজি মা আৰু বৌৱে তো মোকো তাতে ইনভাইট কৰিছে বৌ মা মই আমি তিনিটাই কৰিম এক্সাইটেড হৈ আছোঁ আজি তো ব'লক এতিয়া ঘৰত কেনেকৈ কি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাই থাকিম এতিয়া আমি গোটেইবোৰ চিজিল কৰিব লাগিব কাপোৰ চাপোৰ ভৰাই গোটেইখিনি ট্ৰলিটোতে ভৰাব লাগিব মানে কইনাৰ মেইন কাপোৰখিনি আৰু যিখিনি আমি জোৰোণত নিওঁ বৌ আৰু মাৰ পূৰা কনভাৰ্টেশ্যন হৈ আছে কেনেকৈ কি কৰিব

এতিয়া আমাৰ বিয়াৰ একদম শুভ কামখিনি কৰিবলৈ গৈ আছোঁ মানে আমাৰ ভি আই পিত কাপোৰ ভৰাম আৰু কাপোৰ ভৰোৱাৰ আগে আগে এটা নিয়ম আছে দিয়া মা ষ্টাৰ্ট কৰ কাপোৰৰ ভি আই পি আমাৰ ৰেডি এতিয়া আমি মান ধৰা যিখিনি কাপোৰ সেইখিনি আমি এতিয়া ধুনীয়াকৈ পেকেটিং কৰি আছো এনেকুৱা বগা বগা প্লাষ্টিক আনিছোঁ এই প্লাষ্টিকবিলাকত ধুনীয়াকে মানে পেকেট আনিছোঁ প্লাষ্টিক নহয় এইটো এই কাপোৰৰ পেকেট আনিছো এনেকুৱা আৰু এটা কথা কৈ দিওঁ যে কি হয় বিয়াৰ সময়তে সৰু সৰু বস্তুবোৰ পাবলৈ দিগদাৰ যেনেকৈ ধৰক কইনাৰ যিটো আমি কইনাৰ যিটো কাপোৰ ভৰোৱা বেগ বা এনেকুৱা প্লাষ্টিকবোৰ ক'ত পাই বহুতে নাজানে প্লাষ্টিকৰ এনেকুৱা ট্ৰেন্সপেৰেণ্ট প্লাষ্টিক হওক বা এনেকুৱা বিয়াত গিফ্ট দিবলৈ প্লাষ্টিক বা এনেকুৱা এই ৰঙা কাপোৰ বা এনেকুৱা এইবোৰ গিফ্ট পেকিং বা এনেকুৱা হালধীয়া কাপোৰ বা বাস্কেট গোটেইবোৰ বস্তু ফেঞ্চিতে পাই যায় ফ্ৰিজ মাৰ্কেটৰ ওচৰত প্লাষ্টিকৰ দোকান এখন আছে আৰু নভেল ডিজৰ ওচৰতো এটা গলি আছে সেই গলিটোতো মানে এনেকুৱা বাস্কেট চাস্কেট এনেকুৱা কাপোৰ চাপোৰ এইবোৰ গোটেই মানে গিফ্ট আইটেম মানে গিফ্ট আইটেম পেক কৰিবলৈ যি লাগে আৰু কইনাক পেকিং চেকিং কৰিবলৈ যি যি বস্তু লাগে গোটেইবোৰ পোৱা যায় মানে ফেঞ্চি বজাৰত আপুনি বিচাৰিলে চববোৰ আছে তো আমাৰ ফেঞ্চিতে চব পাই যাব আৰু কি হয় অনলাইন বস্তু দিলে আমি ধৰিব নোৱাৰোঁ এই কেনেকুৱা আহে কি আহে সেইকাৰণে গৈ কিনে খাই কিনে কিনি অনাটো বহুত বেছি ইম্পৰ্টেণ্ট আমাৰ এইখিনি পেকিং হৈ গ'ল এইবাৰ পূৰা কছমেটিক বস্তু যত যিমান লাগে এইটো পাৰফিউম কালাৰটোৱেই ভাল লাগিছে পাৰফিউমৰ কি হ'ল কি ভাবি আছা

তাই কোৱা গানটো কব নালাগ কব না আমাৰ বনািবলৈ তাৰো ধুনীয়া কইনাজনী এটা সেৱা কৰিব আয়তীক আয়তীক সেৱাটো কৰাৰ পিছতে বহিব তাই দুখন পীড়া থাকিব এখনত তেওঁলোকে জানে নে নাজানে নাজানো দুখন পীড়া থাকে

জোৰ পিন্ধাব মা আৰু বৌৱে আৰু বৌৱে মাত মানে মোৰ যেতিয়া জোৰোণ হৈছিল ন ত মানে আমাৰ বৰপেটাৰ আছিল ন ত তেহে বোলে কি কৰিছিল জোৰোণত যিমান বস্তু আছে তাৰমানে যিমান বস্তু যিমান গহনা এটা এটা দিছিল অ যিমান মানুহ আহিছে এটা এটা দিব দিছে কইনাক ইনফেক্ট কইনাক যদি মিঠাই খুৱাই ন পঞ্চাশটা মান মানুহে মোক মিঠাই খুৱাইছিল কি কম এইফালে ভৰিটো মোৰ নখটো গৈছিল ইমান বিষ তাতে এটা এটা মানুহে মিঠাই খুৱাই আহিছে ময়ো আকৌ ৰিটাৰ্ণকে খুৱাই খুৱাই দিছো কিমান ধৈৰ্য ধৰি আছিলো মই ন মাহীকেইদিন আৰু কি হয় উম ধৰক এতিয়া মোক ধৰক নযোৰ কাপোৰ দিলে মানুহে মানে এগৰাকীয়ে এটা আঙুঠিটো পিন্ধাইছে এগৰাকীয়ে মাথাত কাপোৰখন দিছে মানে সেনেকে মানে চবেই পিন্ধাই পৰিয়ালৰ মানুহবিলাকে পিন্ধাই পিন্ধাই মানে মোৰ মতে কি হব লাগে জানা মা অ ধৰোণ মানে এতিয়া আমাৰ তই আৰু বহে দুইটাই বহি ধুনীয়াকে মই এক্সটেনচন নকৰাও এবাৰ বিয়াত যিটো হল তাৰ পিছত মই এক্সটেনচন মানে বহুত ভয় লাগে জেল পেন জেল পেন আছিল এটা আছিলে তাৰপিছত দুটা বিয়নী হল এতিয়া তিনটা বিয়নী হ'ল কোনে মাতে আৰু নোনে মাতে বলা এতিয়া মই হাঁহৰ মাংস বনাওঁ বোলা একদম পুৰা খালি জোল নবন মাহতে হাঁহ মানে জোল ভাল পায় কিন্তু গ্ৰেভি টাইপ বনাম অকে ঠিক আছে ব'লক আজি হাঁহৰ মাংস বনাওঁ ঘৰত আমাৰ ঘৰত কোনোদিনা হাঁহৰ মাংস বনাই পোৱা নাই মই জীৱনত ছয় সাত বাৰে হাঁহৰ মাংস বনাইছো তাকো বেলেগত ঘৰত বনাই পোৱা নাই ত আজি ঘৰত ফাৰ্ষ্ট টাইমৰ কাৰণে হাঁহৰ মাংস বনাব গৈ আছো দি মায়ে কৈছে পিয়াৰ মুগা

মা হাঁহৰেট মাংস কি ফেভৰেট কি হা একো নহয় এনে এটা মাংস নহয় মাছ হয় নেকি নে কণী হয় কণী ভাল পাওঁ মই মানে মাছ মাংস বনাই চব ভাল পাওঁ কিন্তু সেয়াই আৰু হাঁহৰ মাংস চাংস সদায় খোৱা বস্তু নহয় কিন্তু ভাল লাগে আৰু খাই মই পাৰ মাংসও খাই ভাল পাওঁ এতিয়া মায়ে বনাই দিছে একাপ ধুনীয়া হেঁপাহৰে মৰমৰে চাহ